নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ টেষ্টি আছাম ইউটিউব চেনেললৈ। চ' ফ্ৰেণ্ড, খুবেই এটা ইণ্টাৰেষ্টিং ৰেচিপি লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁহি। ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাওঁ বুলি আশা ৰাখিলোঁ। বন্ধুসকল, আজি মই বনাবলৈ লৈছোঁ আমলেট। আমলেট আমাৰ সকলোৱে খুবেই প্ৰিয় হয়। আৰু এতিয়া সৰিয়হ ফুলাৰ বতৰ, তাৰে কেইবামান সৰিয়হ ফুল ছিঙি ধুনীয়াকৈ কণীৰ সৈতে মিক্স কৰি এটা আমলেট বনাবলৈ লৈছোঁ। নিশ্চয় আপোনালোকে ভাল পাব। কণীবোৰ ধুনীয়াকৈ বাতি এটাত ভাঙি লৈছোঁ আৰু দুটা কণীৰে আমলেট বনাবলৈ লৈছোঁ মই এতিয়া। আৰু নিমখটো একেবাৰে সোৱাদ অনুযায়ী দি দিব। আৰু কুটি থোৱা পিঁয়াজ, আৰু মই অকণমান স্পাইচি ভাল পাওঁ সেইবাবে কেঁচা জলকীয়া অকণমান দি দিছোঁ। আৰু এতিয়া এখন স্পুনেৰে নিমখবোৰ ধুনীয়াকৈ লগাৰ বাবে মিক্স কৰি দিছোঁ। ভালকৈ মিক্স কৰিবা যাতে নিমখবোৰ সম্পূৰ্ণকৈ লাগে। আৰু ধুনীয়াকৈ এটা টাৱা এখনত অকণমান সৰিয়হৰ তেল দি দিছোঁ। এতিয়া দি দিছোঁ সৰিয়হ ফুল কেঁপা। সৰিয়হ ফুল কেঁপা আচলতে বেছি ফ্ৰাই কৰাৰ কোনো প্ৰয়োজন নাথাকে, অকণমান তেলৰ গৰম ভাপটো পালে আচলতে মৰহি যায়। সৰিয়হ ফুল আৰু কণী গুড কম্বিনেশ্যন হয় আচলতে। আৰু এই ৰেচিপিটোত মন কৰিবলগা কথাটো হ'ল যে সৰিয়হৰ ফুল যদি অকণমান বেছি হয় তিতা হোৱাৰ চান্স থাকে, সেইকাৰণে অকণমান কমাই দি দিব। আৰু বেচিকেলি সৰিয়হ ফুলটো কণীৰ লগত গুড কম্বিনেশ্যন আচলতে। আমলেট বনাই খাই খুব ভাল লাগে, আপোনালোকে এবাৰ ট্ৰাই কৰি চাওক। আৰু ধুনীয়াকৈ এতিয়া মই কণীখিনি ইয়াতে এড কৰি দি দিছোঁ। ৱাও, কি ধুনীয়া লাগিছে আচলতে, দেখিও ভাল লাগিছে আৰু খায়ো ভাল লাগে। আপোনালোকে নিশ্চয় বনাই চালে গম পাব। আৰু ইয়াতে দি দিছোঁ স্প্ৰিং অনিয়ন। চ' ফ্ৰেণ্ড, আমলেট মোৰ বনোৱা ৰেডি হৈ গ'ল। আৰু চ' ফ্ৰেণ্ড, বেছি টাইম নালাগে আচলতে, খুব কম সময়তে বনাব পাৰে আৰু বেছি ভেজাল নাই আচলতে। চ' ফ্ৰেণ্ড, ব্ৰেকফাষ্টত আপোনালোকে খাব পাৰে আৰু ডিনাৰ লাঞ্চতো খাব পাৰে। ধুনীয়াকৈ অকণমান কাটি দিছোঁ। চ' ফ্ৰেণ্ড, আপোনালোকে ভুজি বনাই খাব পাৰে। আৰু ইয়াতে মই আমলেট বনাইছোঁ আচলতে। চ' ফ্ৰেণ্ড, এই দেখা পাইছে কি ধুনীয়া। চ' বন্ধুসকল, ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। ধন্যবাদ।